নলবাৰী ঘটনাত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ নলবাৰী জিলা সমিতি গণ অৱস্থান ধৰ্মঘট। নলবাৰী চহৰৰ গৰ্দন চকত আজি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ নলবাৰী জিলা সমিতিৰ উদ্যোগত গণ অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰা হয়। ৰাজ্য চৰকাৰৰ শিক্ষা নীতিৰ ওপৰত বিৰোধিতা কৰি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে এই গণ অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰে। প্ৰতিবাদকাৰীসকলে অসম চৰকাৰ হাই হাই, শিক্ষা বিভাগ হাই হাই, মুখ্যমন্ত্ৰী হাই হাই, দিল্লী দিছপুৰ হুঁচিয়াৰ আদি প্ৰতিবাদী শ্লোগানেৰে চহৰৰ পৰিৱেশ উত্তাল কৰি তোলে। আনহাতে প্ৰতিবাদস্থলীৰ পৰা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ নলবাৰী জিলা সমিতিয়ে ৰাজ্য চৰকাৰক তৃতীয়মান শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান বিষয় দুটা ইংৰাজী ভাষাত পাঠদান দিয়াৰ সিদ্ধান্ত বাতিল কৰক, প্ৰাথমিক বিদ্যালয়ত শ্ৰেণীয়ে প্ৰতি শিক্ষকৰ ব্যৱস্থা কৰক, ৰাজ্যৰ প্ৰতি 5 কিলোমিটাৰত বিজ্ঞান আৰু কাৰিকৰী শিক্ষা প্ৰতিষ্ঠান স্থাপন কৰক, ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত প্ৰাথমিক বিদ্যালয়সমূহক মাতৃভাষাৰ মাধ্যমত ব্যৱস্থা কৰিবলৈ দাবী জনায়। সমগ্ৰ অসমৰে জিলা সদৰ আৰু মহকুমা সদৰত এই 3 ঘণ্টীয়া গণ অৱস্থান কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। এই গণ অৱস্থান কাৰ্যসূচী ৰূপায়ণ কৰাৰ জৰিয়তে আমি চৰকাৰখনে শেহতীয়াভাৱে যি কেবিনেট বৈঠকত সিদ্ধান্ত ল'লে যে তৃতীয়মান শ্ৰেণীৰ পৰা ইংৰাজী আৰু গণিত বিজ্ঞানত গণিত আৰু বিজ্ঞানত ইংৰাজী মাধ্যমেৰে পাঠদান কৰাৰ যি ব্যৱস্থা, এই ব্যৱস্থাৰ আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে সম্পূৰ্ণৰূপে বিৰোধিতা কৰিছোঁ। যে এইকাৰণে বিৰোধিতা কৰিছোঁ যে যিখিনি সময়ত নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয় অসমীয়া মাধ্যমৰ জৰিয়তে পাঠদানৰ ব্যৱস্থা কৰাৰ কথা ঘোষণা কৰিছে, সেইখিনি সময়তে কিন্তু অসম চৰকাৰে এটা বিপৰীত মৃত্যু থিয় হৈ যে তেখেতসকলে কৈছে যে গণিত আৰু বিজ্ঞানত ইংৰাজী তৃতীয় শ্ৰেণীমান শ্ৰেণীৰ পৰা ইংৰাজী মাধ্যমত পাঠদান কৰা হ'ব। কিন্তু যি ব্যৱস্থাই আমি অনুভৱ কৰিছোঁ যে চৰকাৰী মাধ্যমত পৰা ল'ৰা ছোৱালীৰ ভৱিষ্যতে বিশৃংখলতাৰ পৰিৱেশ সৃষ্টি কৰিব, যে এইকাৰণে বিশৃংখলতাৰ সৃষ্টি কৰিব যে আমি যদি চাওঁ যে চৰকাৰী আজি চৰকাৰী বহুত বিদ্যালয় প্ৰাথমিক বিদ্যালয় এনেকুৱা আছে যে তাত যদি চোৱা হয় যে প্ৰতি শ্ৰেণীকোঠাৰ বিপৰীতে এজনকৈ শিক্ষকৰ ব্যৱস্থা আজিলৈকে নাই। গতিকে য'ত শ্ৰেণীকোঠাৰ বিপৰীতে শিক্ষকৰ ব্যৱস্থা নাই, য'ত স্নাতকৰ কাৰণে বিজ্ঞানৰ স্নাতক বা গণিতৰ স্নাতকৰ এজনো শিক্ষক নাই, তেনেকুৱা ক্ষেত্ৰত গণিত আৰু বিজ্ঞান পাঠদানত বিভিন্ন সময়ত বিজুতি হোৱা দেখিবলৈ পোৱা গৈছে। নলবাৰীৰ পৰা কালিন্দ্ৰ কুমাৰ বৰ্মনৰ প্ৰতিবেদন, নিউজ আছাম 8।